नमस्कार। नगाव जिलार इतिहास प्रसिद्ध बरकलात साहित्यरथी লক্ষ্মীনাথ বেজবৰুৱাৰ পূৰ্ণাংগ প্ৰতিমূৰ্তি উন্মোচন কৰা হয়। প্ৰতিমূৰ্তিটো উন্মোচন কৰে বৰকলা আদৰ্শ লালুং গাঁৱৰ গাঁওবুঢ়া মনোৰম ডেকা ৰজাই। বিশিষ্ট কবি সাহিত্যিক মৰিগাঁও জিলাৰ আৰক্ষী অধীক্ষক ডক্টৰ নন্দ সিং বৰকলাৰ ঐকান্তিক প্ৰচেষ্টাত ভাস্কৰ্য শিল্পী লক্ষ্যজিৎ বৰাই নিৰ্মাণ কৰি উলিয়াইছে 18 ফুট উচ্চতাৰ প্ৰতিমূৰ্তিটো। নগাঁও জিলাৰ ঐতিহাসিক প্ৰসিদ্ধ বৰকলাত সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ পূৰ্ণাংগ প্ৰতিমূৰ্তি উন্মোচন কৰা হয়। প্ৰতিমূৰ্তিটো উন্মোচন কৰে বৰকলা আদৰ্শ লালুং গাঁৱৰ গাঁওবুঢ়া মনোৰম ডেকা ৰজাই। বিশিষ্ট কবি সাহিত্যিক মৰিগাঁও জিলাৰ আৰক্ষী অধীক্ষক ডক্টৰ নন্দ সিং বৰকলাৰ ঐকান্তিক প্ৰচেষ্টাত ভাস্কৰ্য শিল্পী লক্ষ্যজিৎ বৰাই নিৰ্মাণ কৰি উলিয়াইছে 18 ফুট উচ্চতাৰ প্ৰতিমূৰ্তিটো। আনহাতে গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে ডক্টৰ বসন্ত কুমাৰ গোস্বামী। বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে ডক্টৰ নৰেন কলিতা। সন্মানীয় অতিথি হিচাপে ডক্টৰ হিতেশ ডেকা, ডক্টৰ ভৱেন চন্দ্ৰ নেওগৰ উপৰিও অঞ্চলটোৰ বহুকেইজন বিশিষ্ট ব্যক্তি তথা গণ্যমান্য ব্যক্তি উপস্থিত থাকে। এনেদৰে লক্ষ্মীনাথ বেজবৰুৱাৰ পূৰ্ণাংগ প্ৰতিমূৰ্তি উন্মোচন কৰা হয় নগাঁও জিলাৰ ঐতিহাসিক বৰকলাত। এই প্ৰতিমূৰ্তিটো উন্মোচন কৰে বৰকলা আদৰ্শ লালুং গাঁৱৰ গাঁওবুঢ়া মনোৰম ডেকা ৰজাই। বিশিষ্ট কবি সাহিত্যিক মৰিগাঁও জিলাৰ আৰক্ষী অধীক্ষক ডক্টৰ নন্দ সিং বৰকলাৰ ঐকান্তিক প্ৰচেষ্টাত ভাস্কৰ্য শিল্পী লক্ষ্যজিৎ বৰাই নিৰ্মাণ কৰি উলিয়াইছে 18 ফুট উচ্চতাৰ প্ৰতিমূৰ্তিটো। আনহাতে এই গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত উপস্থিত থাকে ডক্টৰ বসন্ত কুমাৰ গোস্বামী। বিশিষ্ট অতিথি হিচাপে ডক্টৰ নৰেন কলিতা। সন্মানীয় অতিথি হিচাপে ডক্টৰ হিতেশ ডেকা আৰু ভৱেন চন্দ্ৰ নেওগো উপস্থিত থাকে এই গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত।